বিবিসির সংবাদ পরিক্রমাত সকলকে স্বাগতম জানাই আরম্ভ করব সংবাদ শিরোনামা। আজি প্রধান বাতৰি সমূহ হৈছে সরকারে বিতরণ করা ধানৰ বীজে টোপনি হৈছে জিলাখনৰ বড়ো কৃষক, জাগিৰদৰ ৰোগীৰ সংখ্যাৰ অস্বাভাৱিক বৃদ্ধি চিন্তা দুঃচিন্তা, আৰু গভাইত গাড়ী চোৰ আটক সোণাপুৰত। এতিয়া বাতৰি বিতংভাৱে। জাগিৰদলৈ অহা যিকোনো ব্যক্তিয়ে স্তম্ভিত হয় দুবিধ বস্তুৰ প্ৰাচুৰ্যতাত, এবিধ হল ঔষধ, এবিধ হল সুৰা। সুৰাৰ কথা অহা সপ্তাহলৈ এৰি আমি আজি আগবঢ়ালো জাগিৰদ আৰু ঔষধ সম্পৰ্কীয় এটি বিশেষ প্ৰতিবেদন। এখনি সৰু কিন্তু দেখাত উন্নত চহৰ, আছে এটা ডাঙৰ ৰেল ষ্টেচন, এটা ডাঙৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কাগজ কল, আছে ৰাষ্ট্ৰীয় ঘাইপথ, তাৰোপৰি কেইবাখনো জিলাৰ দুৱাৰমুখ স্বৰূপ জাগিৰদ। কিন্তু সৰু চহৰ হৈও জাগিৰদত মুঠ কিমানখন ফাৰ্মেচী অৰ্থাৎ ঔষধৰ দোকান আছে জানেনে? আমাৰ এটা সমীক্ষা অনুসৰি জাগিৰদত আছে 27খন ফাৰ্মেচী, এলোপেথিক, আয়ুৰ্বেদিক আৰু হোমিঅ' আটাইকেইটা ঔষধৰ বিভাগ লগায় এই হিচাপ। সৰু চহৰ এখনত ইমান ঔষধৰ দোকান কিয়? স্বাভাৱিকতে এটা প্ৰশ্নৰ উত্থাপন হয়। কিন্তু এইলৈ কোনো মূৰ কামোৰণি নাই স্বাস্থ্য বিভাগৰ। জাগিৰদৰ আকাশ, বতাহ, মাটি, পানী নিশ্চয় এইবোৰ বিষাক্ত হৈ পৰিছে, নহ'লেনো ইমান ঔষধৰ দোকান কিয় ইয়াত? এই ক্ষেত্ৰত বিশেষজ্ঞৰ সবিশেষ বিজ্ঞানভিত্তিক অধ্যয়নৰ প্ৰয়োজন আছে। কাগজ কলৰ প্ৰদূষণৰ কাৰণেই এনে হোৱা নাইতো? এই ক্ষেত্ৰতো এক বিস্তাৰিত বিশ্লেষণৰ প্ৰয়োজন আছে। এই বিষয়টোৰ ওপৰত আমি দুটিমান প্ৰশ্ন কৰিছিলোঁ স্থানীয় এগৰাকী বিশিষ্ট চিকিৎসকক। পেচেণ্টৰ প্ৰয়োজন অনুসাৰে ফাৰ্মাচীৰ সংখ্যাটো বঢ়া বুলি আমি অনুমান কৰোঁ। তাৰ বাহিৰেও আৰু এটা কথা হয় কি, এইটো যিহেতু মানে জাগিৰখন এখন ঔদ্যোগিক টাউন, ইয়াত উদ্যোগৰ লগত ৰিলেটেড অকুপেশ্যনেল ডিজিজ কিছুমান থাকে, সেই ডিজিজৰ কাৰণেও ঔষধৰ চাহিদাটো বেছি হৈ থাকে। আৰু এটা হয় কি, যিহেতু এখন ঔদ্যোগিক টাউন, ব্যৱসায়িক টাউন, ইয়াত ডেইলি ৱেজেছ মানুহ যথেষ্টখিনি থাকে। সেই মানুহখিনিয়ে দিনৰ ভাগত আহি পেলাই চৰকাৰী চিকিৎসালয় খোলা সময়ত সুবিধাটো ল'বৰ কাৰণে নোৱাৰেহি। যিহেতু আমাৰ ইয়াত কোনো চৰকাৰী সন্ধিয়াৰ বহিৰ্বিভাগৰ সুবিধাটো আজিলৈ নাই, গতিকে তেনেধৰণৰ মানুহখিনিয়ে অড টাইমত চৰকাৰী হস্পিটেল খোলা সময়খিনি, পিছৰ সময়খিনিত সুবিধাটো ল'বলগীয়া হ'লে, অসুখৰ কাৰণে কিবা কাৰণে দৌৰিবলগীয়া হ'লে নিশ্চয় কোনোবা এখন ফাৰ্মাচীলৈ দৌৰিবলগীয়া হয়। গতিকে এই এনেধৰণৰ পৰিৱেশবিলাকলৈ চাই পেলাই জাগিৰদত ফাৰ্মাচীৰ সংখ্যা যথেষ্ট হোৱাটো একো অস্বাভাৱিক নহয়। জিলাখনত বানপানীয়ে বড়ো খেতিৰ বিস্তৰ ক্ষতিসাধন কৰাৰ ফলত কৃষকে মূৰে কপালে হাত দিবলগীয়া হৈছে। ইয়াৰ মাজতে আকৌ আন এচাম কৃষকেও হাইব্ৰিড ধানৰ বড়ো খেতি কৰি মূৰে কপালে হাত দিব লগা হৈছে। জিলাখনৰ কৃষি বিভাগে 7029 নম্বৰৰ যি হাইব্ৰিড ধানৰ বীজ বিতৰণ কৰিছিল, ইয়াৰ ফলতে জিলাখনৰ একাংশ কৃষকৰ জীৱনলৈ নামি আহিছে ঘোৰ অমানিশা। কৃষি বিভাগৰ অদূৰদৰ্শিতাৰ বাবেই এইবাৰ মৰিগাঁও জিলাত হাইব্ৰিড জাতৰ বড়ো ধানৰ খেতি কৰি একাংশ কৃষকে মূৰে কপালে হাত দিব লগা হৈছে। MTU 7029 নম্বৰৰ হাইব্ৰিড ধানৰ বীজ বিতৰণ কৰি কৃষি বিভাগে 4 মাহতে ফল দিব বুলি কৃষকক আশ্বাস দিছিল, যদিও 7 মাহৰ পাছতো কৃষকে নাপালে চৰকাৰী বীজৰ ফচল। মৰিগাঁও জিলাৰ কৃষি বিভাগৰ অন্তৰ্গত জাগি ভকতগাঁও কৃষি চক্ৰৰ শতাধিক কৃষকক কৃষি বিভাগে বিতৰণ কৰিছিল MTU 7029 নম্বৰৰ বৰ্ণশংকৰ জাতৰ বড়ো ধানৰ বীজ। কৃষি বিভাগৰ একাংশ বিষয়াই এই চৰকাৰী বীজৰ দ্বাৰা খেতি কৰি প্ৰতি বিঘা মাটিত 35-40 মোন ধান উৎপাদন হ'ব বুলি কৃষকসকলক আশ্বাস দিয়াৰ লগতে বীজ সিঁচাৰ পৰা 4 মাহৰ ভিতৰতে উৎপাদিত ফচল পাব বুলি কয়। যদিও কৃষি বিভাগৰ দিহা পৰামৰ্শ অনুসৰি খেতি কৰাৰ 7 মাহৰ পাছতো কৃষকসকলে সপোনৰ খেতিডৰাত ধানৰ থোক এটাও দেখিবলৈ সক্ষম নহ'ল। ফলত মূৰৰ ঘাম মাটিত পেলাই গাঁঠিৰ ধন ভাঙি খেতি কৰা জাগি ভকতগাঁও কৃষি চক্ৰৰ ভকতগাঁও, ডিমৰুগুৰি, ছটাবুৰী, বৰভেটি, কুলৈ আদি গাঁওসমূহৰ শতাধিক কৃষকৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে। 29 জানুৱাৰীত ধানটো লগালে, কিন্তু বৰ্তমানলৈকে 7 মাহ পাৰ হওঁ হওঁ অৱস্থা, বৰ্তমানলৈ ধানটো একো ফলাফলেই দেখা পোৱা নাই কৃষকে। আৰু এই খেতিটো কৰিবলৈ হয়তো কিছুৱে বেংকৰ লোন লৈছে, আৰু কিছুৱে ইণ্টাৰেষ্টত টকা পইচা আনিছে, হাল গৰু বিক্ৰী কৰিছে, কিন্তু সেইসকল কৃষকৰ বৰ্তমানৰ যিটো ধানৰ অৱস্থা, তেওঁলোকৰ অৱস্থা মানে এতিয়া পানীত হাঁহ নচৰা নিচিনা হৈছে। গতিকে আমি মিডিয়াৰ জৰিয়তে অৱগত কৰিব খোজোঁ যে সেইসকল কৃষকক কেনেধৰণৰ সুবিধাৰ জৰিয়তে মানে চৰকাৰে হওক বা এগ্ৰি বিভাগেই হওক সহায় কৰিব পাৰে, তাৰ জৰিয়তে আমি মিডিয়াৰ জৰিয়তে অৱগত কৰাব বিচাৰিছোঁ।
NRC পাইলট প্ৰজেক্টৰ ৰূপায়ণৰ সম্পৰ্কত বৰপেটাত উদ্ভৱ হোৱা পৰিস্থিতিৰ পিছত 22 জুলাই তাৰিখে আমটোৱে জনোৱা অসম বন্ধৰ প্ৰভাৱ জিলাখনত তেনেকৈ পৰিলক্ষিত নহল। অৱশ্যে মধ্য অসমৰ কেতবোৰ ঠাইত এই বন্ধৰ সময়ত কেইবাটিও কুটাঘাতমূলক ঘটনা সংঘটিত হয়। নগাঁও জিলাৰ চামগুৰি আশে পাশে এই বন্ধক কেন্দ্ৰ কৰি কেতবোৰ হিংসাত্মক ঘটনা ঘটে। দুষ্কৃতিকাৰীয়ে ৰঙাগড়া আৰু আমনি আদি অঞ্চলত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল কৰা কেইবাখনো গাড়ী লৈ শিল বৰ্ষণ কৰাত বহু গাড়ীৰ ক্ষতিসাধন হয়। আমনিত ইয়াৰ ফলত 3 জন বাছযাত্ৰী আহত হয়। জাগীৰোডত চেনিমাৰী অঞ্চলত দুষ্কৃতিকাৰীয়ে গাড়ী আদি লৈ শিলাবৰ্ষণ কৰাত অঞ্চলটোত আৰক্ষী মোতায়েন কৰিবলগীয়া হয়। নাতি দূৰৈ বুঢ়াবুঢ়ীটো দুষ্কৃতিকাৰীয়ে এখন পিক আপ ভানৰ ক্ষতিসাধন কৰে। সাম্প্ৰতিক সময়ত গাড়ী চোৰ সম্পৰ্কীয় বাতৰি সঘনাই প্ৰকাশ পাব ধৰিছে। আন্তঃৰাজ্যিক তথা বহিৰাজ্যিক গাড়ী চোৰৰ চক্ৰৰ দ্বাৰাও আন বহুবোৰ ঘটনা সংঘটিত হৈ আহিছে ৰাজ্যখনত। সোণাপুৰ আৰক্ষীয়ে গাড়ী চোৰৰ এটা বিশেষ চক্ৰৰ এজন সদস্যক অলপতে আটক কৰাৰ লগতে চুৰি গাড়ীখন উদ্ধাৰ কৰিবলৈ সক্ষম হয়। গুৱাহাটীৰ ৰিহাবাৰী পাৰ্কিং প্লেচৰ পৰা চুৰি হোৱা এখনি হুণ্ডাই i10 গাড়ী 22 জুলাই সন্ধিয়া সোণাপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰক্ষীয়ে লগতে এই ঘটনাৰ সৈতে জড়িত এটা চোৰকো কাৰায়ত্ত কৰে। AS01AJ5522 নম্বৰৰ গাড়ীখন চুৰ কৰি আনিছিল নিজকে বিহাৰৰ লোক বুলি পৰিচয় দিয়া সুৰেশ সিঙে। সুৰেশ সিঙে গাড়ী চোৰৰ এটা চক্ৰৰ কথা উল্লেখ কৰি এই সম্পৰ্কীয় এটা গাড়ী চোৰ অশোক সিঙৰ নামো প্ৰকাশ কৰিছে। উক্ত অশোক সিং পলাতক অৱস্থাত আছে। গুৰুত্বপূৰ্ণ বিষয়টো হৈছে সুৰেশ সিং বিহাৰৰ হৈও কামৰূপ মহানগৰ জিলাৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা এখন ড্ৰাইভিং লাইচেন্স পশ্চিমবংগৰ এটা ঠিকনাত উলিয়াই ব্যৱহাৰ কৰি আছিল। গুৱাহাটীৰ পৰা চুৰি কৰি অনা গাড়ীখন সোণাপুৰত আৰক্ষীয়ে ৰবলৈ কোৱাটো গাড়ীখনে আৰক্ষীৰ নিৰ্দেশ নমনাৰ লগতে গাড়ীখনে চলন্ত ট্ৰাক এখনতো খুন্দা মাৰে, ফলত চুৰি গাড়ীখনৰ কিছু ক্ষতিসাধন হয়। অশোক সিং বলাধাল লৈ যাওঁ, নাম সুরেশ সিং, কাহা কা রেনে ওয়ালা, বিহার। তোমার লাইসেন্স তো পশ্চিম বাংলার কাটে স্যার? জি স্যার, ও তো দালাল বানা দেতে। কাহা কা দালাল বানায়? ডুপ্লিকেট লাইসেন্স, ডুপ্লিকেট বানায় দা স্যার। দেহাবাড়ি কোন বানা তা? দেহাবাড়ি বানায় দা, ওই অশোক সিং দিয়া থা আমকো লাইসেন্স বানা। ইহা দা দাদা স্যার, ছত্রী ভাই। মাটির উপরত মাফিয়াগিরির দরে হওয়া ঘটনা নতুন কথা নহয় যদিও জাগীৰোডত এনে কাৰ্য পূৰ্বতে সংঘটিত হোৱাৰ নিদৰ্শন নাই, কিন্তু বৰ্তমান গুৱাহাটীৰ দৰে মহানগৰৰ এনে বিষবাষ্প স্পৰ্শ কৰিছেহি জাগীৰোড অঞ্চলতো। ঘুনুচা অঞ্চলত থকা 7 বিঘা জনগোষ্ঠীয় মাটিৰ ওপৰত এতিয়া চলিছে এনেধৰণৰ গুণ্ডাৰাজ। এটুকুৰা মাটি, সিও কাৰোবাৰ ব্যক্তিগত দখলীকৰণ নহয়, চৰকাৰী হিচাপত মাটিডোখৰ শ্মশানৰ নামত থকা মাটি। কিন্তু এতিয়া মাটিডোখৰৰ মালিক ওলাইছে বহুতো। হয়, এই মাটিটুকুৰা আছে জাগীৰোড ৰেলগেটৰ কাষৰ ভিতৰুৱা ঘুনুচা অঞ্চলত। চৰকাৰী তথ্যমতে 7 বিঘা পৰিমাণৰ এই মাটিখিনি আছে চাহ জনজাতি জনগোষ্ঠীৰ শ্মশানৰ নামত। কিন্তু কিছুদিনৰ পৰা এই মাটিখিনিৰ ওপৰত চলিছে বিভিন্নজনৰ চকু। কিছুদিনৰ আগতে এই মাটিখিনিতে এখন প্ৰাথমিক বিদ্যালয় স্থাপন কৰিছিল স্থানীয় লোকে। এই বিদ্যালয় স্থাপনক লৈ এক সংঘাতময় পৰিৱেশৰ সৃষ্টি হৈছিল যদিও একাংশ চিন্তাশীল ব্যক্তিৰ সহযোগত বিষয়টোৱে খাম কাটিলে আৰু বিদ্যালয়ৰ নামত 1 বিঘা মাটি দিয়াৰ বাবে সন্মতি প্ৰকাশ কৰে উভয় পক্ষই। কিন্তু যোৱা দেওবাৰে কংগ্ৰেছৰ ঝাৰ জনগোষ্ঠীয় নেত্ৰী হিচাপে চিনাকি দিয়া গোপালকৃষ্ণ চাহ বাগিচা অঞ্চলৰ পূৰ্ণিমা চাহু নামৰ এগৰাকী মহিলাই আৰম্ভ কৰিছে মাটি দখলৰ ব্যাপক প্ৰচেষ্টা। তেওঁ বিভিন্ন প্ৰকাৰে এই মাটিখিনি হস্তগত কৰাৰ বাবে প্ৰচেষ্টা কৰিছে। ইয়াৰ বাবে উপায় অৱলম্বন কৰিছে এটা NGO খোলাৰ বাবে, য'ত এখন প্ৰশিক্ষণ প্ৰতিষ্ঠান পতাৰ বাবে ব্যৱস্থা কৰা হ'ব বুলিও প্ৰকাশ কৰিছিল পূৰ্ণিমা চাহুৱে। অসমৰ্থিত সূত্ৰৰ পৰা জানিব পৰা মতে ইয়াৰ বাবে ইতিমধ্যে কেইবালক্ষ টকাও আদায় কৰিছে এই কংগ্ৰেছী নেত্ৰীগৰাকীয়ে। ফলত দেওবাৰে চাহ জনজাতিৰ লগতে স্থানীয় ৰাইজেও মাটিখিনি সুৰক্ষাৰ বাবে এখন সভাৰ জৰিয়তে সিদ্ধান্ত গ্ৰহণ কৰে। কিন্তু তাৰ পাছতে পূৰ্ণিমা চাহুৱে নিজ বাহুবলেৰে মাটিখিনি দখল কৰাৰ প্ৰচেষ্টা চলোৱাত কিছু হতাহতিৰো সৃষ্টি হয়, ফলত পৰিস্থিতি উত্তপ্তও হৈ পৰে। এনেকৈ এতিয়া জাগীৰোডত আৰম্ভ হ'ব ধৰিছে মাটি দখলৰ বাবে মাফিয়া ৰাজ। এই ক্ষেত্ৰত কিছু স্থানীয় লোকেও অৰিহণা যোগাইছে বুলি জানিব পৰা গৈছে। আমাৰ লগত তেনেকৈ আলোচনা কৰা নাই, আৰু আমাৰ আদিবাসী ৰাইজৰ লগতো আলোচনা কৰা নাই। এখেতে মানে কেইটামান মাইকী মানুহ লৈ মনে মনে আপোনাৰ নিজে ডিচিজন লৈ মানে আপোনাৰ লেণ্ড এডভাইজাৰ কমিটিৰ পৰা 3 বিঘা মাটি এলটমেণ্ট লৈ আনি মানে তেখেতে মানে কিবা এটা বনাব খুজিছে। লিগেলি এতিয়া আমাৰ আদিবাসী ৰাইজে গমে নাপায়,
আর ইয়ার শ্মশানত কি দরকার এইবিল বনাব কারণে, এই নীলি আছে, নীলিত বনাক, নীলিত বহুত মাটি পড়ি আছে সরকারি মাটি, তাতে আমার আদিবাসী মানুষ তাদের বহুত আছে, তাতে টেনি সেন্টার বনাক, তাতে আমার বহুত মানুষ সুবিধা পাব। স্কুল পাতাবি আমার কথা বতরা চলি আছে, এটা আলটিমেটলি আমার মানে রাইজে আমার একটা ডিসকাশ বহি আছো, আমি স্কুলের বিষয়ে আমি ফাইসলা করিম, এটা কিন্তু ইয়াত বেলেগ বস্তু আমি নবনাও। ইয়াত আরটিআই অর্থাৎ তথ্য জনার অধিকার আইনের ভিত্তিত বিভিন্ন মন্ত্রী বিধায়কর দুর্নীতি উদঙ্গাই দেখার কৃষক মুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদক অখিল গগৈ আহিব জাগিরোডলৈ। অহা 7 তারিখে জাগিরোডত হবলগিয়া এখনি সভাত অংশগ্রহণ করিব কৃষক নেতাগৰাকী। রাজ্যের একাংশ মন্ত্রী বিষয়ার দুর্নীতি ফাদিল করে রাজ্য সামাজিক তথা রাজনৈতিক পরিস্থিতি উত্তাল করা অসমৰ কৃষক মুক্তি সংগ্রাম পরিষদের সাধারণ সম্পাদক অখিল গগৈ উপস্থিত হব অহা 7 আগস্টত। অহা 7 আগস্টত অনুষ্ঠিত হব জাগিরোডর কাষতে এখনি বিশাল কৃষক সজাগতা সভা। জাগিরোড আর জাগি ভকত গাঁওয়ের একাংশ সচেতন নাগরিকের আমন্ত্রণ ক্রমে সভাখন অনুষ্ঠিত করা হব মায়াং ব্লকের সমীপর বিষ্ণুরব্বা বিহুতলী। জাগিরোড আর জাগি ভকত গাঁও একাংশ সচেতন নাগরিকের আমন্ত্রণ ক্রমে সভাখন উপস্থিত থাকবে বলে ইতিমধ্যে সম্মতি প্রকাশ করেছে অখিল গগৈ। সভা জাগিরোড তথা মরিগাঁও সকল রাইজর সহায় সহযোগিতা কামনা করেছে উদ্যোক্তা সকলে। আনহাতে বর্তমান বহুলভাবে জনসমাদিত হওয়া এই কৃষক নেতাজনক ওচরের লগ পোৱাৰ বাবেও বহু কৃষকে ইতিমধ্যে আগ্রহ প্রকাশ করেছে। আজির সংবাদ পরিক্রমাত ইমানে, পুনর লগ হম অহা সপ্তাহর একটা চ্যানেলর একটা সময়তে। জাগিরোড মরিগাঁওর কাষরীয় অঞ্চলের বা বাতরি সমূহ চাওক জেসিসির সংবাদ পরিক্রমাত প্রতি বুধবারে সন্ধ্যা আর বৃহস্পতিবারে পুয়া। নমস্কার।